ভারতবর্ষৰ ভিতৰত যদি উন্নয়নৰ মাপকাঠিত বিচাৰ কৰা যায় তেনেহলে কেৰালা নিঃসন্দেহে এক নম্বৰত শিক্ষাৰ ক্ষেত্ৰত স্বাস্থ্যৰ ক্ষেত্ৰত ৰাজহুৱা বিতৰণ ব্যৱস্থাৰ ক্ষেত্ৰত সামাজিক কল্যাণৰ ক্ষেত্ৰত কেৰালা এক নম্বৰ ৰাজ্য গতিকে ভাৰতবৰ্ষৰ চৰকাৰে এই আগ্ৰণুৱা ৰাজ্যখন যিখন ৰাজ্যই মানে পৃথিৱীৰ ভিতৰতে উন্নত দেশবিলাকৰ লগত কম্পিটিশ্যন কৰিব পাৰে শিক্ষাৰ ক্ষেত্ৰত স্বাস্থ্যৰ ক্ষেত্ৰত সেই ৰাজ্যখনক বেছিকৈ টকা দিব লাগিছিল কিন্তু তাত যিহেতু এখন বিৰোধী দলৰ চৰকাৰ চলি আছে LDFৰ চৰকাৰ গতিকে এই চৰকাৰখনক পাবলগীয়া 1,00,00,000 টকাতকৈ বেছি টকা তেওঁলোকে নিদিয়াকৈ বন্ধ কৰি ৰাখিছে আনকি চৰকাৰখনে যাতে নতুনকৈ ঋণ ল'ব নোৱাৰে তাৰো ব্যৱস্থা কৰিছে গতিকে তেওঁলোকৰ উদ্দেশ্যটো স্পষ্ট কেনেকৈ কেৰালা চৰকাৰক তেওঁলোকে আৰ্থিকভাৱে প্ৰতিবন্ধকতা সৃষ্টি কৰি চৰকাৰখনক এটা সংকটত পেলাব পাৰে গতিকে এইখন চৰকাৰ যিখন দিল্লীৰ যিখন চৰকাৰ এই চৰকাৰখনৰ মনোভাৱটো স্পষ্ট এটা হৈছে তেওঁলোকে বিৰোধী দলবিলাকৰ চৰকাৰবিলাকৰ বিৰুদ্ধে বৈষম্য কৰিব যাৰ কাৰণে তামিলনাডুতো একে ঘটনা দেখিবলৈ পোৱা গৈছে কেৰালাত যিবিলাক বিল পাছ কৰিছে তেওঁলোকে বিভিন্ন ক্ষেত্ৰত উন্নয়নৰ কাৰণে আটাইবিলাক বিল ৰাজ্যপালজনে চহী নকৰি পেলাই থৈ দিছে বছৰৰ পাছত বছৰ মাহৰ পাছত মাহ তাৰপাছত বাধ্য হৈ পেলাই কেৰালা চৰকাৰে উচ্চতম ন্যায়ালয়ত আবেদন কৰিলে উচ্চতম ন্যায়ালয়ে নিৰ্দেশ দিলে যে বিলবিলাকত চহী নকৰি পেলাই থ'ব ৰাজ্যপালে থ'ব নোৱাৰে গতিকে ৰাজ্যপালে ততাতৈয়াকৈ বিলবিলাক ৰাষ্ট্ৰপতিলৈ প্ৰেৰণ কৰিলে যাতে বিলবিলাক পাছ নহয় ইমান জঘন্য নীতি তেওঁলোকে কেৰালাৰ ক্ষেত্ৰত অনুসৰণ কৰিছে গতিকে এই গোটেইবিলাকক লৈ আমি কেৰালাৰ এই যি বৈষম্য তাৰ বিৰুদ্ধে আজি দিল্লীত কেৰালাৰ মুখ্যমন্ত্ৰীৰ নেতৃত্বত সকলো মন্ত্ৰী LDFৰ সকলো বিধায়ক তেওঁলোকে প্ৰতিবাদ কৰিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল পাঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱৎ সিং মান তাৰ লগে লগে আপোনাৰ তামিলনাডু চৰকাৰৰ মন্ত্ৰী আটাইবিলাকে সংহতি জ্ঞাপন কৰিছে গতিকে এইখন চৰকাৰ BJP চৰকাৰখনে সমগ্ৰ দেশতে ৰাজ্যবিলাকৰ অধিকাৰৰ ওপৰত আক্ৰমণ কৰিছে আমাৰ মুখ্যমন্ত্ৰীয়ে ক'বলৈ সাহস নকৰে তেওঁ অগ্ৰং বগ্ৰং বহুত কথা কৈ থাকে কিন্তু তেওঁ ক'বলৈ সাহস কৰা নাই যে 2014 চনৰ পৰা আজিলৈকে 10 বছৰত কেন্দ্ৰীয় চৰকাৰে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যবিলাকক বিশেষকৈ অসমক বাজেটৰ জৰিয়তে যিবিলাক প্ৰতিশ্ৰুতি দিছিল এইবাৰো বাজেট হৈ গ'ল 1,13,000 কোটি টকা সেই বাজেট প্ৰতিশ্ৰুতি টকা এতিয়ালৈকে আদায় দিয়া নাই এই কথা কিন্তু অসমৰ মুখ্যমন্ত্ৰীয়ে সাহস কৰি ক'ব পৰা নাই গতিকে ৰাজ্যবিলাকৰ অধিকাৰৰ ওপৰত যিটো আক্ৰমণ আজি অসমৰ বানপানী সমস্যাক লৈ পেলাই তেওঁলোকে 1 পইচাও নিদিয়ে অসমৰ যি উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যবিলাকৰ যিটো বিশেষ মৰ্যাদা আছিল স্পেচিয়েল কেটেগৰী ষ্টেট আছিল এইবিলাক আটাইবিলাক নাইকিয়া কৰিছে গতিকে ৰাজ্যবিলাকৰ অধিকাৰৰ ওপৰত যিটো আক্ৰমণ আৰ্থিকভাৱে ৰাজনৈতিকভাৱে এই গোটেইবিলাকৰ বিৰুদ্ধে আৰু কেৰালাৰ বাওঁপন্থী গণতান্ত্ৰিক চৰকাৰৰ প্ৰতি বৈষম্যৰ প্ৰতিবাদত এই প্ৰতিবাদ সমগ্ৰ দেশতে চলিছে আজি অসমতো তাৰ কাৰণে বিভিন্ন ঠাইত আমি প্ৰতিবাদ কৰিছোঁ।